2019 বৰ্ষত কেন্দ্ৰীয় চৰকাৰে জল জীৱন মিছনৰ ঘোষণা কৰে। এই অভিযানৰ লক্ষ্য হৈছে প্ৰতিজন ব্যক্তিক নিৰ্ধাৰিত পৰিমাণত প্ৰতিদিনে BIS 10500 2012 মান অনুসৰি 55 লিটাৰ বিশুদ্ধ খোৱাপানীৰ যোগান ধৰা। জল জীৱন মিছনে 2024 চনৰ ভিতৰত গ্ৰামাঞ্চলৰ প্ৰতিটো পৰিয়ালক কাৰ্যক্ষম ঘৰুৱা টেপ সংযোগৰ জৰিয়তে এই সুবিধা প্ৰদান কৰিব। এই অভিলাষী আঁচনিখনৰ উদ্দেশ্যসমূহ পূৰণ কৰাটো নিশ্চিত কৰাৰ দায়িত্ব মুখ্যতঃ জল মিত্ৰ অৰ্থাৎ স্বেচ্ছাসেৱকসকলক দিয়া হৈছে। জল মিত্ৰসকলে নিয়মীয়া পানী যোগান আৰু আঁচনিসমূহৰ সঠিক কাৰ্যকৰিতা নিশ্চিত কৰাৰ বাবে কাম কৰিব। জল জীৱন মিছনৰ অধীনত সংশ্লিষ্ট পানী উপভোক্তা সমিতিয়ে জল মিত্ৰসকলক নিয়োগ কৰিব। প্ৰতিজন জল মিত্ৰক নিকটতম ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান অৰ্থাৎ ITI বা আন যিকোনো নিৰ্ধাৰিত প্ৰশিক্ষণ প্ৰতিষ্ঠানত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ দ্বাৰা প্ৰশিক্ষণ দিয়া হ'ব। এই প্ৰশিক্ষণে জল মিত্ৰক অধিক দক্ষ কৰি তুলিব আৰু তেওঁলোকক উন্নত জীৱিকাৰ সুযোগ প্ৰদান কৰিব। জল মিত্ৰসকলক জল জীৱন মিছন অসমে একোটাকৈ ইউনিফৰ্ম আৰু এটা টুল কিট প্ৰদান কৰিব। এই পদক্ষেপে তেওঁলোকক নিজৰ কৰ্তব্য নিয়াৰিকৈ পালন কৰাত উৎসাহিত কৰিব। জল মিত্ৰই পানী যোগানৰ নিয়মীয়াকৰণ আৰু আঁচনিসমূহৰ কাৰ্যকৰিতা নিশ্চিতকৰণৰ বাবে সংশ্লিষ্ট পানী উপভোক্তা সমিতিৰ সৈতে একত্ৰিতভাৱে কাম কৰিব। তদুপৰি জল মিত্ৰই পানী যোগান আঁচনিৰ সকলো অংশীদাৰৰ মাজত সমন্বয় ৰক্ষা কৰাটো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব আৰু নিশ্চিত কৰিব যে প্ৰতিটো পৰিয়ালে যাতে আঁচনিখনৰ লক্ষ্য অনুসৰি নিৰ্ধাৰিত পৰিমাণত বিশুদ্ধ পানী লাভ কৰে।